फ्रेंड्स नमस्कार आज आपलोर खुबे गुरुत्वपूर्ण एक चैप्टर ब्लड रिलेशन आप लोग बहुत क्वेश्चन अहर देखा जाए विशेषक दूटा तीन तैनक आप लोगों क्वेश्चन तो आब प्रत्येक कम्पिटेटिव एग्जाम जब आप एपेयर कर जाए प्रत्येक कम्पिटेटिव एग्जामते ब्लड रिलेशन रिजनिंग एटा क्वेश्चन आए आहक यार जी बेसिक नियम कईटान शिकिल आज तार माध्यम क्वेश्चन कईटान सल्व कर जत्न करम आहक यार नियम माने आपनलोगे जदि बुझी पाए निजर रक्त सम्बन्ध बा ब्लड रिलेशन जितु थाके निजर फेमिलिक साइड जदि आपनलोगे बुझिबो खुजे तन्ते अति खुनकाले यार कन्सेप्ट आपनलोगर माजत खुमाय जाबो लगते प्रब्लेम बुर करुते आपनलोगे खेतु जदि फेमिलित बस्तुतु लय जाय निजर फेमिलित बा निजक लय करे तन्ते अति खजे आपनलोगे खेतु निर्णय करि दिबो पारिबो आहक यार केटामान शॉर्टकट ट्रिक मय बेसिके नकौ केटामान ट्रिक आसे खेतु मय आपनलोगक दि थय जाम तार लगते कईटाम क्वेश्चन आज आलोचना करम आहक बेसि देरी नक आज सेशन तो आरम्भ कर बंधुवर्ग आप एक नागे विशेष मैं कह आसो कि जो ब्लड रिलेशन प्रब्लेम आपलोक जेनेरेशन वाइजलि भाग सपोज मैं एट जेनेरेशन मैं इतना लिखी मैं बोली चाव मोर एट जेनेरेशन आज इतना मैं लिखिल तार पास यार ऊपर जी जेनेरेशन तो थके हल मोर मा देता अर्थात ऊपर तो जेनेरेशन मा देर तक जो आप लोग ऊपर जाए ते कका आईतार जो आप मोर तलर आपे चाय कि हम मोर ला छी है एने के जेनेरेशन वाइज जो भाग अति सहजते आपलोगे दुनिया मैं इतना मोर रिलेशन कत कत पे मोर देता देवतार देता मोर ला लरार ला नातीक लैके इत सौ मैं इतना लिखी मोर थे कोर जेनेरेशन कौन थे हम गल मोर बैद भनी दादा बा भाई ये गल मोर जेनेरेशन नहने बारू इतना कि आब मोर मोर बैद भनी दादा मोर भाई आप लोग खुरार लापर बरतार ला जिकेटा थे मोर जेनेरेशन थकटा तेनेक जो ऊपर जेनेरेशन तो आपल चाय देवता जेनेरेशन मोर ऊपर जी जेनेरेशन चाय ते कि देवता मा पेही पेहा तार पास जदि मा रिलेशन एफाले आए ते कि माही बा आंटी बा मोहा एनेक रिलेशन बंधुवर्ग आप लोग एने के रिलेशन जो आप लोग जेनेरेशन वाइजलि भाग कर बुझा तो सहज हम और जैसे प्रब्लेम खि आप जेनेरेशन वाइजलि भाग कर दी अति सहजे अर्थात एक बा दुई मिनट ना बंधुवर्ग एक मिनटर भरते यार सब तो आप लोग पार यार ऊपर जो जाए आप लोग ककाता ककाता मा देता रिलेशन फल मार मा बा देवता रिलेशन फल मार माक आईता जनेके देवतार माक आमी आईता बुली कौं तेनेकके मार जदि देवता ककाक बुली कौं देवतार देवता ककाक बुली कौं तेनेकके जदि एतिया तार एकेबारे मूर रिलेशन तलत जदि आमी आहु तेंते कि हेबो बंधुवर्ग तेंते मूर रिलेशन तलत आहिबो मय हलु मूर लरा मूर लरा बा सुवाली यात बा आपन को की आइबो भागिनु आइबो पारे नहयने मोर जदि बाइदर बा भन्टी लरा सोलि होतेनते भागिन तेने को धर रिलेशन खिनि मोर तलर जेतु जेनेरेशन हाय तात थाकिबो आर जदि ताके आपन को तलले गुसि जाय जेनेरेशन तो तेनते की होबो मोर लरार लरा बा सोलि तेनते की आइबो यात नाती बा नातिनी एनेक रिलेशन बंधु ये मैं आपको बेसिक जी देखाई इंटर जी जेनेरेशन वाइजलि भाग कर देखा जत्न कर बंधुवर्ग जैसे आप लोग निजक लेंगे एट जेनेरेशन बनाय दी जो विचार तं अति सहजते आपलोगे निर्णय कर दु पार आहक कईटामान यार प्रब्लेम खि लो यार कईटामान क्वेश्चन खि लो तार ऊपर मैं आप लोग बुझा ट्राई कर बंधुवर्ग आई एट गुरुत्वपूर्ण क्वेश्चन लो आपने खूब गुरुत्वपूर्ण है बंधुवर्ग यू क्वेश्चन जो ये क्वेश्चन तो आप लोग भल बुझी पाए तं जी बाकी क्वेश्चन मैं कराई जा क्वेश्चन खुद आप धुनिया के बुझी पा आहक बेसि देरी नक क्वेश्चन तो आलोचना करूँ क्वेश्चन तो कि दी आस बंधुवर्ग क्वेश्चन तो दी आस
ए বীৰ ভনীয়েক, সি বীৰ মাক, ডি সিৰ দেউতাক আৰু ই ডিৰ ঘৈণীয়েক, তেন্তে এৰ ইৰ কি হ'ব, এ ইৰ কি হ'ব? আমাক ৰিলেশ্যন সুধিছে, এ যিজনী হয় তাই বাকী ইৰ কি পৰিব, ৰিলেশ্যনত কি পৰিব, কেনেকৈ চল্ভ কৰিম? বন্ধুবৰ্গ ভয় খাব নালাগে, বন্ধুবৰ্গ ব্লাড ৰিলেশ্যন খুবেই গুৰুত্বপূৰ্ণ হয়, লগতে বহুত ইজিও হয় ব্লাড ৰিলেশ্যন যদি আপোনালোকে ভালদৰে বুজি কৰে। আহক ইয়াক চল্ভ কৰোঁ। আৰু এটা কথা বন্ধুবৰ্গ আপোনালোকক জনাই থওঁ, এনেকুৱা ধৰণৰ বহুতকেইটা কুৱেশ্যন আজি আপোনালোকৰ ওচৰত আলোচনা কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। এই কুৱেশ্যনটোত আপোনালোকে, মই আগতেও কৈছোঁ, জেনেৰেশ্যন ৱাইজলি আপোনালোকে ভাগ কৰিবলৈ যত্ন কৰিব। ইয়াত কি কোৱা আছে বন্ধুবৰ্গ, প্ৰথমৰ যিটো লাইন দি আছে, এ বীৰ ভনীয়েক বুলি কৈছে, অৰ্থাৎ একেটা জেনেৰেশ্যনৰ কথা কৈছে। এ কোন হয়? বীৰ ভনীয়েক হয়, অৰ্থাৎ মই ইয়াত লিখিছোঁ চাওক, এ কোন হয়? বীৰ ভনীয়েক, অৰ্থাৎ একেটা জেনেৰেশ্যনৰ কথা আহিছে। এ কোন হয়? বীৰ ভনীয়েক। যেতিয়া আমাক নেগেটিভ, অৰ্থাৎ যেতিয়া আমাক লেডিজ প্ৰিফাৰ কৰে, লেডিজ বুলি দিয়া থাকিব, তেতিয়া আমি এটা চাইন, অৰ্থাৎ মাইনাছ চাইন যিটো আমি ভালকৈ দি থৈ যাম, যাতে আমি ধুনীয়াকৈ পাছত সেইটো মনত পেলাব পাৰোঁ। যদি পুৰুষ দিয়া থাকে তেন্তে আমি প্লাছ ইউজ কৰিম, আৰু যদি মহিলা বা লেডিজ দিয়া থাকে তেন্তে আমি মাইনাছ চাইন প্ৰয়োগ কৰিম। সেইটো আপোনালোকে ধ্যান দিব বন্ধুবৰ্গ। মই যিহেতু ইয়াত মাইনাছ দিছোঁ, কিয়? কিয়নো বীৰ ভনীয়েক কোন হয়? এ হয়। এ গতিকে কি হয়? এজনী লেডিজ হয়। তাৰপাছত কি কৈছে? সি বীৰ মাক বুলি কৈছে। সি কোন হয়? সি যিজনী হয় তাই হ'ব বীৰ মাক, অৰ্থাৎ মাক বুলি কোৱাৰ লগে লগে আকৌ মই ইয়াত মাইনাছ দিলোঁ। বীৰ মাক কোন হয়? সি, অৰ্থাৎ এ আৰু বি যদি বাই ভনী বা দাদা ভাই, চৰি, ভণ্টি বা দাদা বা বাই ভনীয়ে থাকে, তেন্তে এ বীৰ মাক কোন হয়? সি। এতিয়া তাৰপাছত কি কৈছে? ডি সিৰ দেউতাক বুলি কৈছে। ডি যিজন হয় তেওঁ কি হয়? তেওঁ সিৰ দেউতাক। মই ইয়াত ডি লিখিছোঁ চাওক, দেউতা বুলি কৈছে, সেইকাৰণে মই ইয়াত কি চিন ইউজ কৰিছোঁ, মই প্লাছ ইউজ কৰিছোঁ, যিহেতু ডি পুৰুষ হয়। বীৰ মা সি, সিৰ দেউতাক ডি। মই জেনেৰেশ্যন ৱাইজ ধুনীয়াকৈ ভাগ কৰিছোঁ চাওক, যেতিয়া আপোনালোকে ওপৰৰ জেনেৰেশ্যনত যাওঁ তেনেকৈ ওপৰলৈ লৈ যাব আপোনালোকে, যদি তলৰ জেনেৰেশ্যন আহে, নিজতকৈ সৰু জেনেৰেশ্যন আহে, তেন্তে আমি তললৈ লৈ যাম। এতিয়া যিহেতু বীৰ মাক কোন হয়? সি। নেক্সট ওপৰৰ জেনেৰেশ্যনত গৈছে, তাৰপাছত সিৰ ওপৰৰ জেনেৰেশ্যনত গৈছে, আকৌ সিৰ দেউতাক ডি হয় বুলি মই সেইকাৰণে ওপৰত লিখিছোঁ। তাৰপাছত চাওক কি কৈছে, ই ডিৰ ঘৈণীয়েক বুলি কৈছে। ই কোন হয়? ডিৰ ঘৈণীয়েক, তেন্তে ডিৰ ঘৈণীয়েক কোন হয়? ই হয়, এইটো জেনেৰেশ্যনতে পৰিব। ডি আৰু ই কি হয়? ডি আৰু ই পতি পত্নী বা স্বামী স্ত্ৰী হয়। ডি ইৰ ছোৱালী কোন হয়? সি। সিৰ ল'ৰা ছোৱালী বা ছোৱালী ছোৱালী দুজনী আছে, এজন হ'ল এ আৰু আনজনী হ'ল বি। এতিয়া চাওক আমাক সুধিছে কুৱেশ্যনত কি, আমাক কুৱেশ্যনত সুধিছে এ ইৰ কি হ'ব, যিজনী এ আছে ইয়াত, এ ইৰ কি পৰিব বুলি কৈছে, কুৱেশ্যনত সুধাছে। তেন্তে কি পৰিব? আপোনালোকে ৰিলেশ্যনটো ভালকৈ বুজি পাইছে, অৰ্থাৎ এ বিৰ মাক সি, সিৰ মাক দেউতাক ই ডি, তেন্তে সিৰ মাক দেউতাকে, সিৰ মাক দেউতাকে যিজনী হয় ই আৰু ডি আছে, ই আৰু ডিৰ এ বিক কি ক'ব, অৰ্থাৎ ই আৰু ডিৰ ছোৱালী হৈছে সি, সিৰ ল'ৰা ছোৱালী হৈছে এ আৰু বি, কি পৰিব বন্ধুবৰ্গ? ছোৱালীৰ ল'ৰা বা ছোৱালী কি বুলি ক'ব? নাতি বা নাতি বা নাতিনী। ইয়াত যিহেতু আমাক স্পষ্টকৈ কৈ দিয়া আছে বন্ধুবৰ্গ, ই এজনী মহিলা বুলি ইয়াত স্পষ্টকৈ কোৱা আছে, এ এজনী কি হয়? মহিলা। সেই গতিকে এ এ ইৰ কি হ'ব? এ ইৰ কি হ'ব তেন্তে? এ ইৰ হ'ব নাতিনী। আপোনালোকে বন্ধুবৰ্গ বুজি পাইছে? যদি বুজি পোৱা নাই মই আকৌ এবাৰ কৈ আছোঁ বন্ধুবৰ্গ, ইয়াত চাওক আমাক কুৱেশ্যনত ধুনীয়াকৈ দিয়া আছে, এ বীৰ ভনীয়েক, মই ইয়াত লিখিছোঁ এ বীৰ ভনীয়েক, এ বি লিখিছোঁ, যিহেতু বি এৰ ভনীয়েক, এ কোন হয়? বীৰ ভনীয়েক হয়, চৰি, এ বীৰ ভনীয়েক, সেই গতিকে মই ইয়াত মাইনাছ চাইন লগাইছিলোঁ। তাৰপাছত কি কৈছে? সি বীৰ মাক বুলি কৈছে। বীৰ মাক কোন আছিলে? সি আছিলে। তাৰপাছত আকৌ কৈছে সি ডিৰ দেউতাক বুলি কৈছে, ইয়াত মই প্লাছ চাইন ইউজ কৰিছোঁ, দেউতা যিহেতু পুৰুষ, সিৰ দেউতাক কোন হয়? ডি। ডিৰ ঘৈণীয়েক ই বুলি কৈছে, অৰ্থাৎ ডি আৰু ই পতি পত্নী
বা স্বামী স্ত্রী, ডি আর ইর ছোৱালী হৈছে সি, সির লড়া ছোৱালী হৈছে এ আর বি, সির ছোৱালী আসলে এ আর সির মাক দেউতাক আসলে ডি আর ই, তেনতে সির মাক দেউতাকে সির লড়া ছোৱালী কি বলি কব, নাতি বা নাতিনী, খুবই সহজ। তেনতে ইয়াত যেহেতু নাতি বা নাতিনী আমাৰ কনফার্মলি আমি কব পাৰিম, কিয়নো আগতে আমাক কৈ দিয়া আছে এ কোন হয়, বিৰ ভনীয়েক বুলি, সেইকাৰণে কি হ'ব, এ ইৰ নাতিনী পৰিব। বন্ধুবৰ্গ বুজি পাইছে, খুবেই সহজ আৰু গুৰুত্বপূৰ্ণ হয় বন্ধুবৰ্গ ৰিজনিং, যদি বুজি পাইছে তেন্তে ভিডিঅ'টো লাইক কৰি যাব বন্ধুবৰ্গ, কষ্ট কৰি আছোঁ আপোনালোকৰ কাৰণে, আৰু যিমান পাৰে শ্বেয়াৰ কৰিও যাব বন্ধুবৰ্গ। আহিছোঁ এতিয়া নেক্সট কুৱেশ্যনৰ ফালে, নেক্সট কুৱেশ্যনতো এনেকুৱা ধৰণৰে মই ৰিলেশ্যন লৈ আপোনালোকৰ আগত আহিম। আহক নেক্সট কুৱেশ্যনটো কি আছে চাই লওঁ। নেক্সট বন্ধুবৰ্গ দ্বিতীয়টো কুৱেশ্যন, দ্বিতীয়টো কুৱেশ্যন কি আছে চাই লওঁ। এৰ মাক বিৰ ভনী আৰু চিৰ জীয়েক, একেটা লাইন হয় বন্ধুবৰ্গ এইটো, এৰ মাক বিৰ ভনী আৰু চিৰ জীয়েক, ডি বিৰ জীয়েক আৰু ইৰ ভনী, তেন্তে সি ইৰ কি হ'ব বুলি কৈছে। বন্ধুবৰ্গ লাইনটো ভালকৈ বুজিবলৈ চেষ্টা কৰিব, ধুনীয়াকৈ দিয়া আছে ইয়াত, এইটো যদি আপোনালোকে একবাৰত বুজি পায় তেন্তে আপোনালোকে জেনেৰেশ্যন ৱাইজলি ভাগ কৰিলে একেবাৰতে ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে পাই যাব। মই আকৌ এবাৰ কৈছোঁ বন্ধুবৰ্গ, যিমানখিনি আপোনালোকৰ ব্লাড ৰিলেশ্যনৰ কুৱেশ্যনখিনি আপোনালোকে পাব, আপোনালোকে ৰিলেশ্যন যিটো থাকিব তাত আপোনালোকে জেনেৰেশ্যন ৱাইজলি ভাগ কৰিবলৈ চেষ্টা কৰিব। বাৰে বাৰে কৈ আছোঁ বন্ধুবৰ্গ, যদি আপোনালোকে জেনেৰেশ্যন ৱাইজলি ভাগ কৰে তেন্তে সহজতে আপোনালোকে শুদ্ধ উত্তৰটো পাই যাব। আহক ইয়াক ছল্ভ কৰোঁ। কি কোৱা আছে, এৰ মাক বিৰ ভনী আৰু চিৰ জীয়েক বুলি কৈছে। এই লাইনটোতে চাওক আমাক, এৰ মাক বিৰ ভনী বুলি কৈছে, মই ইয়াত এ লিখিছোঁ চাওক, এৰ মাক কাৰ ভনী হয়, বিৰ ভনী বুলি কৈছে, অৰ্থাৎ মই ইয়াত ধৰি লৈছোঁ, কিয়নো আমাক নিৰ্দিষ্টকৈ দিয়া নাই এৰ মাক কোন হয় বুলি, মই ইয়াত লৈছোঁ, মই এক্স ধৰি লৈছোঁ বন্ধুবৰ্গ, এৰ মাক যদি এক্স হয়, এই এক্স যিজনী এৰ মাক হয় তাই কাৰ ভনী হয়, তাই হয় বিৰ ভনীয়েক, অৰ্থাৎ এই কথাটো বুজি পাইছে, এৰ যিজনী মাক, এৰ যিজনী মাক হয় এক্স, এক্স মই ধৰি লৈছোঁ ইয়াত, তাই কোন হয়, তাই বিৰ ভনীয়েক হ'ব, ইয়াত মই মাইনাছ চেইন দি দিছোঁ, কিয়নো তাই মহিলা অৰ্থাৎ লেডিজ, এৰ মাক হয় এক্স, এই এক্স কোন হয়, বিৰ ভনীয়েকো হয় আৰু এৰ মাকো হয়, বুজি পাইছে এইটো। তাৰপাছত আৰু এটা লাইন কি কৈছে, আৰু চিৰ জীয়েক বুলি কৈছে, কাক কৈছে, এৰ মাকক কৈছে, সেই কথাটো, এৰ মাক কোন আছিলে আমি ধৰি লৈছিলোঁ এক্স, এক্সৰ এক্স কোন আছিলে, বিৰ ভনীয়েক আছিলে। তাৰপাছত আকৌ কি কৈছে, এই এক্স যিজনী মাক হয় তাই চিৰ জীয়েক হয়, অৰ্থাৎ চিৰ পুত্ৰী হয়, চিৰ পুত্ৰী কোন হয়, এক্স হয়, এই লাইনটো আপোনালোকে বুজি পাইছে। তেন্তে চাওক চিৰ দুজনী ল'ৰা বা ছোৱালী, অৰ্থাৎ এজনী হ'ল এক্স আৰু আনজন হ'ল বি, আমাক বি পুৰুষ হয় নে মহিলা হয় আমাক নিৰ্দিষ্টকৈ দিয়া নাই, সেই গতিকে ইয়াত মই বিৰ কোনো চাইন দিয়া নাই, পজিটিভ হয় নে নেগেটিভ হয় সেইটো মই কোনো চাইন দিয়া নাই। এতিয়া চাওক এৰ মাক আছিলে এক্স মই ধৰি লৈছোঁ, এই এক্সজনী বিৰ আছিলে ভনী আৰু চিৰ আছিলে জীয়েক, চিটো মই ওপৰত লিখিছোঁ কিয়নো তাতকৈ ওপৰৰ জেনেৰেশ্যনত হয়। এতিয়া চাওঁ নেক্সট লাইনত কি কৈছে, নেক্সট লাইনত কৈছে যে ডি বিৰ জীয়েক বুলি কৈছে, ডি কোন হয়, ডি হয় বিৰ জীয়েক, ডি কোন হয়, বিৰ জীয়েক, অৰ্থাৎ ডি তেন্তে যদি জীয়েক হয় ছোৱালী হয় তেন্তে নেগেটিভ। এতিয়া কি কৈছে, ডি বিৰ জীয়েক আৰু ইৰ ভনী বুলি কৈছে, কাৰ ভনী হয় ডি, ইৰ ভনী হয়, ইয়াৰ পৰা কনক্লুজন আপোনালোকে কি বুজি পাইছে এতিয়া চাই লওঁ। মই আকৌ ষ্টাৰ্টিঙৰ পৰাই কৈ আছোঁ বন্ধুবৰ্গ, এক্স আৰু বি একেটা জেনেৰেশ্যনৰ হয়, ঠিক তেনেকুৱাকৈ এ ডি ই একেটা জেনেৰেশ্যনৰ হয়, তাৰপাছত চি যিজনী আছিলে চি হৈছে আটাইতকৈ ওপৰৰ, অৰ্থাৎ আটাইতকৈ ডাঙৰ জেনেৰেশ্যনত আছিলে চি, চি ডাঙৰ জেনেৰেশ্যন, এইকাৰণে কৈছোঁ যে মই ককা আইতা কোনোবা এজনী হ'ব পাৰে। এতিয়া চাওক আকৌ ষ্টাৰ্টিঙৰ পৰা কুৱেশ্যনৰ পৰা মই ইয়াক আপোনালোকক বুজাবলৈ যত্ন কৰিছোঁ, এৰ মাক আছিলে কোন আমি ধৰি লৈছিলোঁ এক্স, এক্স কোন আছিলে, এক্স আছিলে বিৰ ভনীয়েক, আৰু কাৰ জীয়েক আছিলে, ই আছিলে চিৰ জীয়েক আছিলে এক্স,
এতিয়া চাওক সিৰ লৰা বা ছোৱালী কোন আছিলে বি আৰু এক্স আছিলে এক্স ছোৱালী বি লৰা নে ছোৱালী আমি গম নাপাওঁ আমাক নিৰ্দিষ্টকৈ কোৱা নাই তাৰপাছত কি কৈছে বিৰ আকৌ জিয়েক কোন বুলি কৈছে ডি বুলি কৈছে বিৰ জিয়েক কোন হয় ডি আৰু ডি কাৰ ভনী বুলি কৈছে ডি ভনী হয় ইৰ তেন্তে ইৰ ভনী কোন হয় ডি হয় ইয়াৰ পৰা এটা অৰ্থাৎ তিনিটা জেনেৰেশ্যনৰ পালোঁ এইটো যদি আপোনালোকে নিজকে লৈ কৰে তেন্তে আপোনালোকে এক্স নিজক মানি লওক যদি আপুনি ছোৱালী হয় তেন্তে সহজ হ'ব ল'ৰা হ'লে যদি আপোনালোকে যদি ধৰি লয় তেন্তে অতি সহজে আপোনালোকে বুজি পাব অৰ্থাৎ এক্স কোন আছিলে চিৰ জীয়েক আছিলে আৰু বিৰ ভনীয়েক আছিলে এতিয়া চাওক আমাক কুৱেশ্যনটোত কি সুধিছে কুৱেশ্যনটোত সোধা আছে যে সি ইৰ কি হ'ব এই ৰিলেশ্যনটো আমাক সুধিছে এই ইয়ে সিক কি ক'ব তেন্তে কি ক'ব কওকচোন আপোনালোকে কওকচোন বাৰু কি ক'ব ইয়াত চাওক সিৰ ভনীয়ে সিৰ জীয়েক হৈছে এক্স এক্স আৰু বি হৈছে ভনীয়েক বাই ভনীয়েক হ'ব পাৰে বা দাদা ভাইও হ'ব দাদা ভনীয়েকো হ'ব পাৰে এতিয়া চাওক যদি ইহঁতৰ ল'ৰা ছোৱালী ডি আৰু ই হয় তেন্তে এই ইয়ে সি কি ক'ব কি ক'ব নিশ্চয় আপোনালোকে ধৰিব পাৰিছে অৰ্থাৎ সি আমাক সিও আমাক নিৰ্দিষ্টকৈ কোৱা নাই কিয়নো ই পজিটিভ হয় চৰি ই পুৰুষ হয়নে মহিলা আমাক কোৱা নাই সেই গতিকে ইয়ে সি কি ক'ব ইয়ে সিয়ে ক'ব ককা নাইবা আইতা বুজি পাইছে বন্ধুবৰ্গ এইটো কিয়নো এক্স ছোৱালী হয় বি ল'ৰা বা ছোৱালী কাৰ সিৰ সিৰ ল'ৰা বা ছোৱালীয়ে ছোৱালী আছিলে ডি আৰু ই ডি ছোৱালী আছিলে আৰু ই ল'ৰা বা ছোৱালী আমাক দিয়া নাই তেন্তে ইয়ে সিক কি ক'ব নিজৰ দেউতা বা মাকৰ দেউতা বা মাকক কি ক'ব মা বা দেউতাকৰ দেউতাকক কি ক'ব বা মাক কি ক'ব কি ক'ব বন্ধুবৰ্গ মই ইয়াত দেখিছোঁ ককা বা আইতা যিকোনো অপশ্যন আপোনালোকক দিয়া থাকিব পাৰি এ বি চি ডিত যদি ককা বা আইতা দিয়া থাকিব তেন্তে দুয়োটাই শুদ্ধ হ'ব যদি এটা দিয়া আছে সেই এটাও শুদ্ধ হ'ব যদি ককা বা আইতা দিয়া আছে সেইটো শুদ্ধ হ'ব বন্ধুবৰ্গ বুজি পাইছে এইটো মই ধুনীয়াকৈ বুজাবলৈ যত্ন কৰিছোঁ বন্ধুবৰ্গ যদি বুজি পোৱা নাই আকৌ এবাৰ মই কৈ আছোঁ এক্স আছিলে বিৰ এক্স আছিলে এৰ মাক এক্স বুলি মই ধৰি লৈছিলোঁ আৰু কাৰ ভনীয়েক আছিলে বিৰ ভনীয়েক আছিলে আৰু চিৰ জীয়েক আছিলে এক্স তাৰপাছত আকৌ কৈছে কি ডি কোন আছিলে ডি আছিলে বিৰ জীয়েক আৰু ইৰ ভনী বুলি কৈছে তেন্তে আমাক ইকো আমাক নিৰ্দিষ্টকৈ কোৱা নাই ই পুৰুষ হয়নে মহিলা হয় আৰু চিকো আমাক নিৰ্দিষ্টকৈ কোৱা নাই ই পুৰুষ হয়নে মহিলা হয় সেই গতিকে মই ককা বা আইতা ইয়াৰ উত্তৰটো ওলাইছোঁ কিয়নো বি মাও হ'ব পাৰে বা দেউতাও হ'ব পাৰে দেউতাৰ দেউতাক বা দেউতাৰ মাক কি বুলি ক'ব আমি ককা বা আইতা বুলি ক'ম সেই গতিকে ইয়ে সিক কি ক'ব ককা বা আইতা বন্ধুবৰ্গ বুজি পাইছে আহিছোঁ এতিয়া নেক্সট কুৱেশ্যনলৈ বন্ধুবৰ্গ এনেকুৱাই গুৰুত্বপূৰ্ণ আহক নেক্সট কুৱেশ্যনটো আলোচনা কৰোঁ আহিছোঁ বন্ধুবৰ্গ তৃতীয়টো কুৱেশ্যন লৈ তৃতীয়টো কুৱেশ্যনো খুবেই গুৰুত্বপূৰ্ণ বন্ধুবৰ্গ কুৱেশ্যনটো চাই লওঁ আহক কুৱেশ্যনটো কি আছে কনক আৰু সবিতা ভাই ভনী গণেশ সবিতাৰ ল'ৰা সাবিত্ৰী কনকৰ পত্নী তেন্তে গণেশ সাবিত্ৰীৰ কি হয় ধুনীয়াকৈ দিয়া আছে বন্ধুবৰ্গ কুৱেশ্যনটো যদি বুজি পাইছে তেন্তে আপোনালোকে নিশ্চয় জেনেৰেশ্যন ৱাইজলি ভাগ কৰি দিব পাৰিব ইয়াক আহক ইয়াক ছল্ভ কৰোঁ ছল্ভ কৰি আপোনালোকক দেখুৱাই আছোঁ কনক আৰু সবিতা কি বুলি কৈছে ভাই আৰু ভনী অৰ্থাৎ কনক কি হয় কনক হয় সবিতাৰ ভাই কনকৰ বাইদেউ সবিতা এতিয়া চাওক গণেশ সবিতাৰ ল'ৰা বুলি কৈছে গণেশ কোন হয় গণেশ হয় সবিতাৰ ল'ৰা অৰ্থাৎ কনক আৰু সবিতা বাই ভনী আছিলে ভাই ভনী আছিলে আৰু গণেশ কোন আছিলে গণেশ আছিলে সবিতাৰ ল'ৰা আৰু কি কৈছে সাবিত্ৰী কনকৰ পত্নী বুলি কৈছে সাবিত্ৰী কোন হয় সাবিত্ৰী হয় কনকৰ পত্নী কোন হয় সাবিত্ৰী কনকৰ বাইদেউ বা ভনী কোন আছিলে সবিতা সবিতাৰ ল'ৰা কোন হয় গণেশ হয়
তেন্তে গণেশে কনকক কি বুলি কব এসে আপনাদের গম পাইছে গণেশে কনকক কি বুলি কব মুমাই বুলি কব কিয়নো কনক আর সবিতা আসলে কি ভাই আসলে কনক কার সবিতার সবিতার লড়াই কনকক কি কব মুমাই আর সাবিত্রা কি কি বুলি কব মামি আমার কৈশোরত কি খুদা আছে বন্ধুবর্গ আমার কৈশোরত খুদা আছে গণেশ সাবিত্রীর কি হয় অর্থাৎ সাবিত্রীয়ে গণেশক কি বুলি কব তেন্তে কি বুলি কব নিশ্চয় আপনাদের গম পাইছে গণেশে যদি সাবিত্রীক মামি বুলি কয় তেন্তে সাবিত্রীয়ে গণেশক কি বুলি কব ভাগিন ইয়ার উত্তরটো কি হব বন্ধুবর্গ ইয়ার উত্তরটো হব ভাগিন বুঝি পাইছে বন্ধুবর্গ আর কোয়েশনটো কেতিয়াবা এনেকুৱাকৈও সুধিব গণেশে কি কব এতিয়া আমার কোয়েশনটোত সুধা আছে সাবিত্রীয়ে গণেশক কি কব অর্থাৎ কি কব সাবিত্রীয়ে গণেশক কব ভাগিন আর গণেশে কি কব সাবিত্রীক মামি বন্ধুবর্গ বুঝি পাইছে আহক নেক্সট কোয়েশনের ফালে আগবাড়ো আইসো বন্ধুবর্গ গুরুত্বপূর্ণ আর একটা কোয়েশন লই আপনার কারণে কোয়েশনটো কি আছে চাই লো আহক এক্স আর ওয়াই ভাই ককাই পি আর কিউ বাই ভনী এক্সর লড়া কিউর ভাই হয় তেন্তে ওয়াইক পিয়ে কি বুলি কব খুবই গুরুত্বপূর্ণ কোয়েশন বন্ধুবর্গ এই কোয়েশন এসএসসিত বহুত বার আহিছে অসম পুলিশতো আপোনালোকৰ কাৰণে আহিব পাৰে বন্ধুবর্গ এনেকুৱা ধৰণৰ কোয়েশনে আহিব বন্ধুবর্গ ব্লাড ৰিলেচনৰ সেইকাৰণে আপোনালোকৰ কাৰণে আনিছোঁ এইটো কোয়েশনটো কি কৈছে এক্স আৰু ৱাই ভাই ককাই বুলি কৈছে যদি ছল্ভ কৰোঁ ইয়াক তেন্তে চাই লওঁ আহক কেনেকৈ কৰোঁ এক্স আৰু ৱাই কি হয় এক্স আৰু ৱাই কি হয় ভাই ককাই অৰ্থাৎ দুজনে এক্সো পজিটিভ আৰু ৱাইও পজিটিভ দুজনে পুৰুষ হয় তাৰপাছত কি কৈছে পি আৰু কিউ বাই ভনী পি আৰু কিউ কি হয় বাই ভনী স্পষ্টকৈ দিয়া নাই সেইকাৰণে মই ইয়াত বাই ভনী দুইজনে যিহেতু নেগেটিভ অৰ্থাৎ মহিলা সেইকাৰণে মই ইয়াত ছাইডত স্কিপ কৰি লিখিছোঁ পি আৰু কিউ কি হয় বাই ভনী হয় আৰু দুইজনীয়ে মহিলা হয় তাৰপাছত কি কৈছে এক্সৰ ল'ৰা কিউৰ ভাই হয় এতিয়া আহি গ'ল স্পষ্টকৈ যিটো লাইন আমি স্কিপ কৰিছিলোঁ সেইটো লাইনৰ ফালে যদি আগবাঢ়ো এতিয়া তেন্তে আমি নিশ্চয় ইয়াৰ ৰিজাল্টটো পাই যাম কি বুলি কৈছে এক্সৰ ল'ৰা কিউৰ ভাই হয় এতিয়া এক্সৰ ল'ৰাৰ নাম আমাক স্পষ্টকৈ দিয়া নাই ইয়াত এক্সৰ ল'ৰা কোনোবা এজন থাকিব পাৰে আপোনালোকে যিটো নামো দিব পাৰে যিটো মনত আহে নামটো আপোনালোকে সেইটো আপোনালোকে দি থৈ যাব পাৰে মই ইয়াত তেনেকুৱাকৈ লিখিছোঁ এক্সৰ যিজন ল'ৰা হয় তাৰ নাম মই ইয়াত এ দি দিছোঁ বন্ধুবৰ্গ এক্সৰ ল'ৰা কোন আছিলে এ আছিলে এক্সৰ ল'ৰা যিজন এ হয় সি কাৰ ভাই বুলি কৈছে সি ভাই হয় কিউৰ এতিয়া চাওক এই এ যিজন আছিলে মই ধৰি লৈছোঁ এ কোন আছিলে এক্সৰ ল'ৰা আছিলে তেন্তে এই এটো এ যিজন হয় সি কাৰ ভায়েক কিউৰ ভায়েক এতিয়া কিউ আছিলে কি মহিলা নেগেটিভ ইয়াৰ লগতে আৰু এটা কথা কি কৈছিলে আমাক পি আৰু কিউ বাই ভনী বুলি কৈছিলে অৰ্থাৎ পি আৰু কিউ বাই ভনী আছিলে এতিয়া চাওক আমি স্পষ্টকৈ ইয়াত দেখা পাইছোঁ কি এক্সৰ ল'ৰা ছোৱালী আছিলে তিনিটা এটা হৈ গ'ল এ মই ইয়াত ধৰি লৈছোঁ এৰ নামটো আমাক দিয়া নাই সেইকাৰণে মই ইয়াত ধৰি লৈছোঁ এ এক্সৰ ল'ৰা আছিলে এজন আৰু ছোৱালী আছিলে দুজনীয়ে যাৰ নাম আছিলে এজনীৰ নাম আছিলে পি আৰু আনজনীৰ নাম আছিলে কিউ আৰু এটা কথা স্পষ্টকৈ কোৱা আছিলে কি এক্স আৰু ৱাই ভাই ককাই এতিয়া আমাক কোৱেশ্যনত কি সোধা আছে বন্ধুবৰ্গ পি এ চৰি ৱাইক পি এ কি বুলি ক'ব অৰ্থাৎ এই যিজনী ৱাই আছে এক্সৰ ছোৱালী এক্সৰ ছোৱালীয়ে নিজৰ দেউতাকৰ ভায়েকক কি বুলি ক'ব কি বুলি ক'ব বন্ধুবৰ্গ নিজৰ দেউতাকৰ ভায়েকক কি বুলি ক'ব পি এ ৱাইক অৰ্থাৎ এক্স আৰু ৱাই কি আছিলে ভাই ককাই আছিলে এক্সৰ ছোৱালী হয় পি পি এ ৱাইক কি বুলি ক'ব পি এ ৱাইক কি বুলি ক'ব আপোনালোকে গম পাইছে নিশ্চয় পি এ ৱাইক খুৰা বুলি ক'ব বন্ধুবৰ্গ বুজি পাইছে কোৱেশ্যনটো কেনেকুৱা লাগিছে আজি এই ছেশ্যনত মই চাৰিটা কোৱেশ্যন আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আজি আলোচনা কৰিলোঁ যদি আপোনালোকে এই কোৱেশ্যনখিনি ভাল পাইছে আৰু মোৰ যিটো মই ট্ৰিকখিনি আপোনালোকক দিছোঁ আজি জেনেৰেশ্যন ৱাইজলৈ ভাগ কৰি কেনেকৈ আমি নিৰ্ণয় কৰিব পাৰিম এই ট্ৰিকটো যদি আপোনালোকে ভালদৰে চাই লয় এবাৰ ভালকৈ নিজে কৰিবলৈ যত্ন কৰে তেন্তে নিশ্চয় ব্লাড ৰিলেচনৰ যিকেইটা কোৱেশ্যন আহে আপোনালোকে আৰামছে কৰি দিব পাৰিব আৰু আজিৰ ছেশ্যনটো আপোনালোকে কেনেকুৱা পালে বন্ধুবৰ্গ মোক কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক যিমান পাৰে শ্বেয়াৰ কৰক বন্ধুবৰ্গ
আর যদি এতিয়াও কোনোবা মোৰ চেনেলত নতুন আছে তেন্তে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেলৰ আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅখিনি আপোনালোকে লগে লগে পাই যায়। থ্যাংক ইউ, কিপ ওয়াচিং, জয় আয়।